নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি পঢ়িম তোমালোকৰ ইংৰাজী কিতাপৰ প্ৰথম পাঠযাৰ নাম এ বটন অফ দিউ ৰামা নাথা এজন সাধাৰণ মানুহ আছিল কিন্তু তেওঁৰ এটা অসম্ভৱ বিশ্বাস আছিল যে কোনো এটা বিশেষ ঔষধ বা মেজিক পচন পালে যিকোনো বস্তু সোণ বনাই দিব পাৰি মধুমতী ৰামা নাথাৰ পত্নী ভীষণ চিন্তিত আছিল তেওঁক সদায় ৰামা নাথাৰ অবাস্তৱ আশা আৰু ধনৰ অপচয় বেয়া লাগিছিল এদিন গাঁৱলৈ এজন প্ৰসিদ্ধ সাধু মহিপতি আহিল ৰামানাথাই তেওঁৰ পৰা সহায় বিচাৰি কলে মহাশয় মই শুনিছো আপুনি সোণ বনাব পৰা এক ৰহস্যময় ঔষধৰ বিষয়ে জানে অনুগ্ৰহ কৰি মোক সহায় কৰক মহিপতিয়ে মুচিকিয়াই হাঁহিলে আৰু কলে হয় মই এই ঔষধ জানো কিন্তু প্ৰক্ৰিয়াটো সহজ নহয় তই নিজৰ হাতেৰে কলৰ গছপুলি ৰোপণ কৰিব লাগিব আৰু শীতকালত কলৰ পাতৰ ওপৰত সংগ্ৰহ হোৱা নিয়ৰখিনি গোটাব লাগিব যেতিয়া পাঁচ লিটাৰ নিয়ৰ গোট খাব মই মন্ত্ৰ পঢ়ি সেইখিনি পচনলৈ ৰূপান্তৰ কৰি দিব পাৰিম মহীপতীয়ে লগতে কলে তই যিমানখিনি কলৰ গছপুলি ৰোপণ কৰিব পাৰিবি কৰিব পা ৰ কিন্তু নিয়ৰ নিজৰ হাতেৰে সংগ্ৰহ কৰিব লাগিব ৰামা নাথাই ঘৰলৈ গৈ মধুমতীৰ লগত কথা পাতিলে তেওঁলোকে একেলগে মাটি চাফা কৰি বহুত কলৰ গছ ৰোপন কৰিলে ৰামা নাথাই পত্নীক কলে মধুমতী আমি কলৰ খেতি আৰম্ভ কৰোঁ মই নিয়ৰ সংগ্ৰহ কৰিম আৰু তুমি ফলবিলাক বজাৰত বেচিবা আমাৰ কাম দুয়ে লগে ভাগে কৰিব লাগিব মধুমতীয়ে কলবিলাক বজাৰলৈ লৈ গল আৰু ভাল মূল্যত বিক্ৰী কৰিলে বছৰৰ পিছত বছৰ পাৰ হল আৰু গছপুলিৰ পৰিমাণও বাঢ়ি মধুমতীয়ে ভাবিছিল মই যদি ৰামা নাথাক সহায় কৰোঁ তেন্তে হয়তো আমাৰ পৰিস্থিতি সলনি হব ছয় বছৰ পাৰ হল শেষত ৰামা নাথাৰ নিয়ৰৰ বটলো পূৰ্ণ হল ৰামা নাথাই নিজকে কলে শেষত এই ছয় বছৰৰ কঠোৰ পৰিশ্ৰমৰ পিছত মই নিয়ৰ সংগ্ৰহ কৰিবলৈ সক্ষম হলো এতিয়া মোৰ সপোন পূৰণ হব মহিপতিয়ে বটলটো লৈ কিছু সময় ধ্যান কৰি ক'লে বাচা এতিয়া তই এই পানীত সোণ বনোৱাৰ ক্ষমতা দেখিব পাৰিবি অলপ সময়ৰ পিছত ৰামানাথা পুনৰ মহিপতিৰ ওচৰ পালেহি আৰু বৰ দুখেৰে কলে মই নিয়ৰখিনি চিটিকিয়াই দিছোঁ কিন্তু তামৰ পাত্ৰৰ একো পৰিৱৰ্তন হোৱা নাই মই কি ভুল কৰিছোঁ প্ৰভু মোৰ জীৱনৰ ছয় বছৰ ইমান পৰিশ্ৰম কৰি মইচোন একো ফল নাপালো মহিপতিয়ে মুচিকিয়াই হাঁহি মধুমতীক মাত দিলে তেওঁৰ হাতত আছিল এটি ডাঙৰ বাকচ যত চকচকীয়া সোণৰ মুদ্ৰা থোপ খাই থকা দেখা পোৱা গল মহিপতিয়ে কলে তই সোণ বিচাৰি আছিলি কিন্তু সঁচা সোণ তোৰ পৰিশ্ৰমত আৰু মধুমতীৰ ব্যৱসায়িক বুদ্ধিত আছিল এইকলৰ খেতিয়েই তোৰ সপোন পূৰণ কৰিছে ৰামাথাৰ চকু খোল খালে তেওঁ বুজি পালে যে সঁচা পৰিশ্ৰমতকৈ ডাঙৰ কোনো ঔষধ নাই তেওঁ মহিপতিক কলে মই এতিয়াহে বুজিছো পৰিশ্ৰম আৰু বুদ্ধিমত্তাই সপোন পূৰণ কৰে আপোনাৰ উপদেশৰ বাবে আপোনাৰ ওচৰত চি ৰজীৱন কৃতজ্ঞ থাকিম তাৰ পিছৰ পৰা ৰামানাথাই নিজৰ খেতিত আৰু বেছি মন দিবলৈ আৰম্ভ কৰিলে আৰু তেওঁলোকে বহু সম্পত্তি আহৰণ কৰিলে তো বুজি পালে যে অতীতর সপোনের পিস ধৰি আমার জীবন শেষ করার সলনি আমি বাস্তবতে কাম করে আফল্য পাব পাবো